হেল্ল' এভৰিৱান জব ইডুকেশ্যন চেনেলটো আপোনাক স্বাগতম জনাইছোঁ ইতিমধ্যে অসম ৰাজ্যিক গ্ৰাম্য জীৱিকা অভিযানৰ বাবে বিগ ভেকেঞ্চি ৰিলিজ হৈছে যিহেতু তিনিখন নটিফিকেশ্যন আহিছে মই সকলোখিনি আপোনালোকৰ মাজত দেখুৱাম অফিচিয়েল নটিফিকেশ্যনখনত কি কি মুকলি আছে আৰু লগতে ডিটেইল ৱাইজ আপোনালোকে জানিব পাৰিব আবেদন প্ৰক্ৰিয়াৰ পৰা আদি কৰি আবেদনৰ তাৰিখ সকলোখিনি ইনফৰ্মেশ্যন জনাম আৰু কোনসকলে এপ্লাই কৰিব পাৰিব লগতে তিনিখন নটিফিকেশ্যন মই আপোনালোকৰ মাজত দেখুৱাব বিচাৰিম সকলোখিনি আপোনালোকে গম পাব পাৰিব ব'লকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰক তেতিয়া সকলোখিনি নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ গম পাব পাৰিব আৰু এই তিনিখনে নটিফিকেশ্যন যিহেতু মুকলি কৰিছে আপোনালোকে ধৰিব পাৰিছে ন'টিফিকেশ্যন ৰিগাৰ্ডিং ৰিক্ৰুইটমেণ্ট ইন এ এছ আৰ এল এম আণ্ডাৰ ডি এ ৱাই এন আৰ এল এম আৰু ডেটটো আপোনালোকে নিশ্চয়ৰূপে ধৰিব পাৰিছে গোটেই তিনিখন ন'টিফিকেশ্যনৰ ডেটটো ছেইম হয় অৰ্থাৎ তিনিখন ন'টিফিকেশ্যন একেদিনাখনে মুকলি হৈছে আৰু লগতে প্ৰত্যেকটো প'ষ্টৰ কাৰণে ভেকেঞ্চি বিগ ভেকেঞ্চি মুকলি হৈছে আৰু আপোনালোকে সকলোখিনি ইনফৰ্মেশ্যন পাবলৈ হ'লে আমাৰ ড্ৰেছক্ৰিপশ্যনত লিংক দিয়া আছে ৱেবছাইটটো ৱেবছাইটো আপোনালোকে ভিজিট কৰি এই পি ডি কেইখন আপোনালোকে সহজতে লাভ কৰিব পাৰিব যি নটিফিকেশ্যনকেইখন আপোনালোকে লাভ কৰিব পাৰিব গভৰ্ণমেণ্ট অৱ অসমৰ ফালৰ পৰা যিহেতু গভৰ্ণমেণ্ট অফ আছাম অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ বাবে যিহেতু পদ মুকলি হৈছে বিগ ভেকেঞ্চি তিনিখন নটিফিকেশ্যনৰ তাৰে ভিতৰত মই আপোনালোকৰ মাজত এখন দেখুৱাব বিচাৰিছোঁ গোটেই তিনিখনৰ লিংক আপোনালোকে ৱেবছাইটো ভিজিট কৰিব ইয়ৰ জব কেৰিয়াৰ ডট ইন ডেছক্ৰিপশ্যনত লিংক দিয়া আছে ভিজিট কৰাৰ লগে লগে আপোনালোকে গোটেই তিনিখনেৰে পি ডি এফ ডাউনলোড কৰিব পাৰিব অথবা আমাৰ হোৱাটছআপ গ্ৰুপটো জইন হ'লে গোটেই তিনিখন আপোনালোকে পাই যাব পাৰিব ফাৰ্ষ্ট অফ অল আমি আলোচনা কৰিম গোটেইখিনি পদৰ বিৱৰণ আপোনালোকৰ মাজত জনাম আৰু এইখিনি আবেদন যিহেতু ইয়াতে সম্পূৰ্ণৰূপে প্ৰকাশ কৰিছে কিমান তাৰিখৰ পৰা হ'ব ইয়াতে উল্লেখ কৰিছে আপোনালোকে যি লিংকটো এক্টিভেট হ'ব এ এছ আৰ এল এম ৰিক্ৰুইটমেণ্ট ডট ইন ইয়াতে আপোনালোকে ভিজিট কৰিব লাগিব দ দটা বজাত ওঠৰ নৱেম্বৰৰ পৰা যিহেতু ষ্টাৰ্ট হ'ব ইয়াতে আপোনালোকে ধৰিব পাৰিছে নিশ্চিতূপে মই সকলোখিনি ভেকেঞ্চি ডিটেইল আপোনালোকৰ মাজত জনাম যিহেতু আৰু লগতে ইয়াতে সকলোখিনি আপোনালোকৰ মেনশ্যন কৰিছে আৰু কিমান তাৰিখে আপোনালোকৰ লাষ্ট ডেট হ'ব ইয়াতো উল্লেখ কৰিছে লাষ্ট ডেটটো হ'ব আপোনালোকৰ ডিচেম্বৰৰ তাৰিখে হ'ব অৰ্থাৎ আঠ ডিচেম্বৰ তাৰিখে লাষ্ট ডেট আছে যিহেতু আৰু এইখিনি বিৱৰণ মই সকলোখিনি জনাওঁ আপোনালোকৰ বৰদচোন আৰু এজ ৰিলেক্সেশ্যনো আছে আৰু লগতে আপোনালোকৰ সকলোখিনি চিলেবাছ ৱাইজ আপোনালোকে জানিব পাৰিব ৰিটাৰ্ণ একজামৰ বিষয় লৈ ফাৰ্ষ্ট অফ অল ব্লক এম আই এছ এক্সিকিউটিভৰ কাৰণে আহিছে ইয়াতে পদ আৰু ওপৰত আৰু পদ আছে এতিয়া মই একেবাৰে লাষ্টৰ পৰা প্ৰথমলৈ যিহেতু ভিডিঅ'টো ন'টিফিকেশ্যনখন দেখুৱাম প্ৰথমতে আছে ব্লক এম আই এছ এক্সিকিউটিভ ইয়াতে মুকলি কৰিছে সকলোখিনি পথ ওৱান ছিক্সটি ফ'ৰ এটা ভেকেঞ্চি দেখা পাব আৰু লগতে ব্লকৰ কাৰণে যিহেতু আৰ্ন ৰিজাৰ্ভ অ বি চি এম অ' বি চি ই ডব্লিউ এছ এছ চি এছ টি পি আৰু এছ টি এনেধৰণে ভাগ কৰিছে গোটেইখিনি প'ষ্ট আপোনালোকে ধৰিব পাৰিছে আৰু ইয়াৰ বাবে আপোনালোকৰ গোটেইখিনি ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন বি চি এ বি এছ চি আই টি অ'ৰ বি ই কম্পিউটাৰ চাইন্স এনেধৰণে আপোনালোকে ভাগ কৰিছে আৰু লগতে ওৱান ইয়েৰ ইয়াতে কোৱালিফিকেশ্যন এক্সপেৰিয়েঞ্চ বিচাৰিছে যিহেতু এম আই এছ ৰিলেটেড ৱৰ্ক হ'ব লাগিব গভমেণ্টেই হওক বা প্ৰাইভেট ছেক্টৰে হওক যিকোনো থাকিলে হ'ব অৰ্থাৎ আপোনালোকৰ ৱৰ্কিং নলেজ থাকিব লাগিব ডাটা মেনেজমেণ্ট ছফ্টৱেৰ ওপৰত আৰু লগতে দৰমহাটো যথেষ্ট ভাল দিছে একৈছ হাজাৰ এইটো হৈছে সোতৰ নম্বৰ প'ষ্ট আৰু ষোল্ল নম্বৰতে আপোনালোকৰ মুকলি কৰিছে যিকেইটা পোষ্ট আপোনালোকে আবেদন কৰিব পাৰিব সেইকেইটা পোষ্টৰ বিষয় লৈ সবিশেষ জনাম ব্লক একাউণ্ট একাউণ্টৰ কাৰণে আছে ইয়াতে বয়সৰ সময়সীমা দিছে তেইছৰ পৰা চল্লিছলৈকে আৰু লগতে ইয়াতে ব্লকৰ কাৰণে যিহেতু গ্ৰুপ বুলি উল্লেখ কৰিছে আৰু গ্ৰুপটোৰ বিষয়লৈ ইয়াতে এইট্টি ওৱানটা পোষ্ট আছে আৰু লগতে ইয়াতে আন ৰিজাৰ্ভ অ' বি চি এম অ' বি চি কেটেগৰী কেটেগৰী ৱাইজ দেখা পাব অ' বি চি এম অ' বি চি আনৰিজাৰ্ভ আৰু লগতে ইয়াতে যিহেতু টুৱেণ্টি ফ'ৰ ইয়াতে উল্লেখ কৰা হৈছে গ্ৰেজুৱেট ডিগ্ৰী কমাৰ্চসকলে এপ্লাই কৰিব পাৰিব যদি আপোনাৰ গ্ৰেজুৱেট আছে নিশ্চয়ৰূপে এই পদটোৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব য'ত আপোনালোকৰ ওৱান ইয়েৰ প'ষ্ট কোৱালিফিকেশ্যন এক্সপেৰিয়েঞ্চ বিচাৰিছে ফাইনেন্স একাউণ্ট ৰিলেটেড ৱৰ্ক ইন গভমেণ্ট অথবা প্ৰাইভেট ছেক্টৰ যিটোৱে হওক যিহেতু হ'লেও আপোনালোকে আবেদন কৰিব পাৰিব কেণ্ডিডেট হেভিং এক্সপেৰিয়েঞ্চ ইন ৱৰ্কিং প্ৰজেক্ট স্কীম ফাণ্ডেড বাই ৱৰ্ল্ড বেংক বা ইয়াত ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰ প্ৰজেক্ট এনেকুৱা বিষয় লৈ আপোনালোকৰ প্ৰেফাৰেঞ্চ বিচাৰিছে ইয়াতে আৰু লগতে ইয়াতে যিটো ব্লক ক'ৰ্ডিনেটৰ কাৰণে আছে ব্লক ক'ৰ্ডিনেটৰ কাৰণে ইয়াতে ভাগ কৰিছে উল্লেখ কৰিছে যে কিমানটা প'ষ্ট আছে চাৰিশ বিয়াল্লিছটা আছে আৰু লগতে কেটেগৰী ৱাইজ ভাগ কৰিছে আৰু গ্ৰেজুৱেট হ'লে আবেদন কৰিব পাৰিব এই পদটোৰ কাৰণে আপোনালোকে সকলোৱে আবেদন কৰিব পাৰিব য'ত বিশেষকৈ আৰু কেইটামান পদ আছে আৰু লগতে ইয়াতে ওৱান ইয়াৰ প'ষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ বিচাৰিছে যিহেতু ছ'চিয়েল অথবা কমিউনিটি ডেভেলপমেণ্ট ফালৰ পৰা আপোনালোকৰ ইয়াতে কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চটো বিচাৰিছে যিকোনো আপোনালোকৰ হ'লেও হ'ব আৰু ইয়াতে যিহেতু এইকেইটা পদৰ পদৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে আৰু লগতে টুৱেণ্টি ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্সটি চেলাৰী দিছে আৰু লগতে ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰৰ কাৰণে আছে ইয়াতে ডিষ্ট্ৰিক্টৰ বাবে যিহেতু আৰু লগতে ইয়াতে ছিক্সটা ভেকেঞ্চি আছে আৰু লগতে আৰ্নৰিজাৰ্ভ অ' বি জি কেটেগৰী ৱাইজ ভাগ কৰিছে আৰু লগতে এম চি এম এছ চি আই টি এনেধৰণে সকলোখিনি আপোনালোকৰ ইয়াতে বিচাৰিছে ইডুকেশ্যন কোৱালিফিকেশ্যন আৰু এক্সপেৰিয়েঞ্চ বিচাৰিছে টু ইয়াৰ্চ এম আই এছ ৰিলেটেড ৱৰ্ক গভৰ্ণমেণ্টেই হওক বা প্ৰাইভেটেই হওক যিকোনো হ'লে হ'ব আৰু কেন্দিডেটসকলক এক্সপিৰিয়েঞ্চ বিচাৰিছে ইয়াতে যিহেতু আৰু লগতে দৰমহাটো ভালে দিছে টুৱেণ্টি ফাইভ থাউজেণ্ড আৰু ডিষ্ট্ৰিক্ট একাউণ্ট ডিষ্ট্ৰিক্ট একাউণ্ট মেনেজাৰৰ কাৰণে আছে তেৰ নম্বৰ যিটো হয় তেৰ নম্বৰতে উল্লেখ কৰিছে ইয়াতে তিনিটা ভেকেঞ্চি আছে অ' বি চি এম অ' বি চি এনেধৰণে ভাগ কৰিছে প'ষ্ট গ্ৰে প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰীসকলে আবেদন কৰিব পাৰিব কমাৰ্চ চি এ আই চি ডাব্লিউ এ আৰু লগতে ইয়াতে আপোনালোকৰ উল্লেখ কৰিছে দুবছৰীয়া এক্সপিৰিয়েঞ্চ লাগিব প্ৰাইভেট চেক্টৰে হওক বা গভৰ্ণমেণ্ট চেক্টৰে হওক ফাইনেন্স একাউণ্ট ৰিলেটেড ৱৰ্কিং হ'ব লাগিব আৰু লগতে ইয়াতে আপোনালোকৰ প্ৰজেক্ট স্কীম প্ৰজেক্ট ইস্কীমত যদি আপোনালোকৰ কিবা কাম কৰা হৈছে ৱৰ্কিং আছ এক্সপিৰিয়েঞ্চ আছে তেতিয়া নিশ্চয়ভাৱে পাৰিব আৰু নেক্সট দ্বিতীয়তে হৈছে বাৰ নম্বৰতে য'ত আছে বাৰ নম্বৰতে আপোনালোকৰ যিহেতু ইয়াতে ভাগ কৰিছে অ' বি চি এম অ বি চি এনে কেটেগৰী ৱাইজ আৰু প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী এনেধৰণৰ দুবছৰীয়া এক্সপিৰিয়েঞ্চ বিচাৰিছে ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট চেক্টৰত আৰু লগতে ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট অৰ্থাৎ ছ'চিয়েল ম'বিলাইজেশ্যন ইনষ্টিটিউচন বিল্ডিং এণ্ড কেপাচিটি কাৰণ ইয়াতে উল্লেখ কৰিছে প'ষ্টখিনি আৰু লগতে কেটেগৰী ৱাইজ ভাগ কৰিছে প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী হ'ব লাগিব আৰু দুবছৰীয়া আপোনালোকে এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু বিশেষকৈ এইখিনি পদৰ লগতে আৰু লগতে বহুতো পদ ওলাইছে সেইখিনিও জনাওঁ আপোনালোকৰ মাজত ডিষ্ট্ৰিক্ট ভিডিঅ'টো শেষলৈকে চাই থাকক সকলোখিনি গম পাব তেতিয়া ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্টৰ কাৰণে নোন ফাৰ্ম লেভলিহুড ইয়াতে উল্লেখ কৰিছে সকলোখিনি আপোনালোকৰ এইটটা আৰু লগতে ইয়াতে অ' বি চি এম অ' বি চি কেটেগৰী ৱাইজ প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী বিচাৰিছে আৰু লগতে দুবছৰীয়া আপোনালোকৰ প'ষ্ট কোৱালিফিকেশ্যন এক্সপেৰিয়েঞ্চ বিচাৰিছে ছ'চিয়েল অথবা কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰ আৰু এনেধৰণে প্ৰত্যেকখিনি প'ষ্টৰ কাৰণে ইয়াতে একেটা ৰুলে ৰাখিছে আপোনালোকৰ যি যি কোৱিফিকেশ্যন এক্সপিৰিয়েঞ্চ লাগিব ছচিয়েল কমিউনিটি ডেভেলপমেণ্ট চেক্টৰ আৰু ইয়াতে ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট মাৰ্কেটিং আৰু লগতে ইয়াতে ডিষ্ট্ৰিক্ট ফাংচনেল ফাইনেন্সিয়েল ইনক্লুজন এনেধৰণে ভাগ কৰিছে প'ষ্ট গ্ৰেজুৱেট আৰু লগতে ডিষ্ট্ৰিক্ট প্ৰজেক্ট মেনেজাৰৰ কাৰণেও পদ ওলাইছে য'ত আপোনালোকৰ এনেধৰণে পদখিনি ভাগ কৰিছে তিনি বছৰীয়া এক্সপিৰিয়েঞ্চ লাগিব আৰু লগতে প্ৰজেক্ট এচিষ্টেণ্ট মাৰ্কেটিঙৰ কাৰণেও বিচাৰিছে ইয়াতে উল্লেখ কৰিছে সকলোখিনি আন ৰিজাৰ্ভৰ কাৰণে যিহেতু আৰু লগতে ইয়াতে প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী লাগিব আৰু দুবছৰীয়া আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৰিলেভেণ্ট ড'মেইনৰ ওপৰত আৰু লগতে থাৰ্টি ফাইভ থাউজেণ্ড ইয়াতে দৰমহা দিছে আৰু লগতে প্ৰজেক্ট একজিকিউটিভ মনিটৰিং এণ্ড এভিলেশ্যন ইয়াতে আছে আপোনালোকৰ আৰ্ণ ৰিজাৰ্ভৰ কাৰণে পষ্ট এম চি এ অৰ্থাৎ এম এছ চি আই টি বি ই কম্পিউটাৰ চাইন্স বা বি টেক কম্পিউটাৰ ছাইন্স এনেকুৱা ধৰণৰ আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন যদি আছে অথবা বি টেকতে আছে তেতিয়া আবেদন কৰিব পাৰিব তিনি বছৰীয়া আপোনালোকৰ ইয়াতে পষ্ট কোৱালিফিকেশ্যন এক্সপেৰিয়েঞ্চ বিচাৰিছে মনিটৰিং ইভলিউচন অৰ্থাৎ এম এন ই ৰিলেভেণ্ট ৱৰ্কিং গভমেণ্টেই হওক বা প্ৰাইভেট চেক্টৰ যিকোনো চেক্টৰত আপোনালোকে কাম কৰিলে ইয়াতে আবেদন কৰিব পাৰিব যদি এক্সপেৰিয়েঞ্চ আছে আৰু যিটো পদৰ কাৰণে মই কৈছিলোঁ আপোনালোকে সকলোৱে আবেদন কৰিব সেই পদটো আপোনালোকৰ মাজত দেখুৱালোঁ যিহেতু অলিলি গ্ৰেজুৱেট বিচাৰিছে এবছৰীয়া আপোনালোকৰ অলপ এক্সপেৰিয়েঞ্চ বিচাৰিছে সেই এক্সপিৰিয়েঞ্চটো আপোনালোকে দেখুৱাই দিলে হৈ গ'ল আৰু লগতে ইয়াতে প্ৰজেক্ট মেনেজাৰ ছ'চিয়েল ডেভেলপমেণ্ট নলেজমেণ্ট মেনেজমেণ্ট এনেধৰণে ভাগ হৈছে গোটেইখিনি পোষ্ট আপোনালোকে যদি চাই প্ৰত্যেক পষ্টৰ কাৰণে ভেকেঞ্চি বহুত আছে যিহেতু তিনিখনকৈ নটিফিকেশ্যন মুকলি হৈছে মই প্ৰথম আপোনালোকৰ নটিফিকেশ্যনখন ডিটেইল জনাইছোঁ আৰু বাকী দুইখনৰ যদি লাগে নিশ্চয় পৰা কমেণ্ট কৰিব আৰু প'ষ্ট গ্ৰেজুৱেট বিচাৰিছে এইখিনিৰ কাৰণেও এনেধৰণে আপোনালোকে ভাগ কৰিছে যিটো পা পাঁচ বছৰীয়া কোৱালিফিকেশ্যন অৰ্থাৎ এক্সপিৰিয়েঞ্চ বিচাৰিছে আপোনালোকৰ আৰু লগতে ইয়াতো পাঁচ বছৰীয়া একেই এইখিনি ছেইমেই বিচাৰিছে প্ৰায়খিনি আৰু দৰমহা এইখিনি এক্সপেৰিয়েঞ্চ বিচাৰিছে যে দৰমহাটো সৰহ আছে অৰ্থাৎ চেলাৰীটো পাৰ মান্থ চেলাৰীটো যথেষ্ট ভাল আছে আৰু লগতে ইয়াতে উল্লেখ কৰিছে যে অনলাইন এপ্লিকেশ্যন আৰ ইনভাইটেড ফৰ এনগেজমেণ্ট অফ ফ'লিং প্ৰফেচনেল অন কণ্ট্ৰেকচুৱেল বেচিছ আৰু এইখিনি আপোনালোকৰ কণ্ট্ৰেক্ট কণ্ট্ৰেকচুৱেল বেচিছত হ'ব এ এছ আৰ এল এমছ এ এছ আৰ এল এম এছ আৰু লগতে প্ৰজেক্টটো হৈছে ইয়াতে উল্লেখ কৰিলে তেনেহ'লে আপোনালোকৰ এডভাৰটাইজমেণ্টটো সকলোখিনি মুকলি কৰিলে গভমেণ্ট অফ আছাম অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ ফালৰ পৰা আৰু গোটেই তিনিখন নটিফিকেশ্যনৰ মই এনেই আপোনালোকৰ মাজত মেচন কৰিলোঁ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে ইয়ৰ জব কেৰিয়াৰ ডট ইন এই পি ডি এফটো আপোনালোকে পাই যাব পাৰিব ৱেবছাইটটোত ভিজিট কৰক তলত দিয়া আছে ডেছক্ৰিপশ্যন বক্সত আৰু লগতে সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকে নিজে হ'লেও পঢ়ি পিনে তথ্যখিনি জানিব পাৰিব থুলমূলকৈ আপোনালোকৰ মাজত এটা আভাস দিলোঁ আৰু লগতে এইখিনি অনলাইনটোৰ বিষয় লৈ আপোনালোকৰ সকলোখিনি থাকিব এডভাৰটাইজমেণ্ট ইয়াতে মুকলি কৰিছে আপোনালোকে স্ক্ৰীণশ্বটলৈ লৈ ল'ব আৰু এনেধৰণে এইজ ৰিলেক্সেশ্যনো আছে আৰু লগতে আপোনালোকৰ যি অনলাইন আবেদনৰ তাৰিখৰ পৰা উল্লেখ কৰিছে ওঠৰ নৱেম্বৰৰ পৰা এইট ডিচেম্বৰলৈকে আছে আৰু লগতে ইয়াতে সকলোখিনি ভেকেঞ্চিৰ কাৰণে আপোনালোকৰ ৰিটাৰ্ণ একজামিনেশ্যনো হ'ব আৰু লগতে ডেয়াৰ উইল বি ন' মিনিমাম কোৱালি কোৱালিফাই মাৰ্ক কোনো ধৰণৰ কোৱালিফাইং মাৰ্ক নালাগে ৰিটাৰ্ণ টেষ্ট হাউ ইভাৰ থ্ৰী কেণ্ডিডেট ইন অৰ্ডাৰ মেৰিট উইল বি কল ফৰ পাৰ্চনেল ইণ্টাৰভিউ এগেইনষ্ট ইটচ ভেকেঞ্চি অৰ্থাৎ আপোনালোকৰ ওৱান ইজ টু থ্ৰী অৰ্থাৎ ওৱান ইজ টু থ্ৰী কে চিলেকশ্যন মেথডটো হ'ব এটা পোষ্টৰ কাৰণে তিনিজন কেণ্ডিডেটক মাতিব যিহেতু আৰু ইমানখিনি ইনফৰ্মেশ্যন আছিলে আপোনালোকক মোক জনালোঁ বিশেষকৈ বহুত ভাল পথ হয় সেইখিনি আৰু দুইখন নটিফিকেশ্যন আৰু যদি আপোনালোকৰ ডিটেইল লাগে নিশ্চয়ৰূপে কমেণ্ট কৰিব আৰু ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ এনেকুৱা ফ্ৰেছ আপোনালোকে নটিফিকেশ্যন আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব